হ্যাঁ, 18 তারিখত ভাৰতীয় জনতা পাৰ্টীৰ নেশ্যনেল প্ৰেচিডেণ্ট এন ডি এৰ নেতা অমিত শ্বাহ ডাঙৰীয়া আৰু চৰি আমাৰ জে পি নাড্ডা ডাঙৰীয়া আৰু লগতে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কোকৰাঝাৰলৈ আহি আছে আৰু সিদিনা আমাৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী ডাঙৰীয়াৰ নমিনেশ্যন হ'ব আৰু ইয়াৰ কাৰণে আজি আমি ইউ পি পি এল বি জে পি আৰু এ জি পি একেলগে আলোচনা কৰিছোঁ আৰু আমাৰ টাৰ্গেট হৈছে 60 to 70,000 গেডাৰিং ইয়াৰ কাৰণে আমি প্ৰিপাৰেশ্যনটো কৰিছোঁ আৰু খুব এটা ভাল পৰিৱেশ আমি আমাৰ তিনিটা দলৰে নেতা কৰ্মী যিসকলে কাম কৰি আছে সকলোৰ পৰা ফিডবেক লৈছোঁ খুব ভাল এটা পৰিৱেশ এইবাৰ কোকৰাঝাৰ লোকসভা সমষ্টিত কোনো প্ৰতিদ্বন্দ্বী নাই এন ডি এৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী ডাঙৰীয়া বিপুল ভোটত জয় হ'বলৈ গৈ আছে আৰু সেইকাৰণে এই অঞ্চলৰ বিভিন্ন জাতি জনগোষ্ঠী ধৰ্মৰ ৰাইজক আমি সকলোকে ধন্যবাদ জনাইছোঁ মই ৰঙালী বিহুৰ শুভেচ্ছা দিয়াৰ লগতে সকলোকে ধন্যবাদ জনাইছোঁ যে তেখেতসকলে যে আজি মোদী ডাঙৰীয়াৰ যিটো নেতৃত্ব সেইটো স্বীকাৰ কৰিছে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বটো স্বীকাৰ কৰিছে আৰু বিটিআৰ অঞ্চলত যে আমাৰ ইউ পি পি এল বিজেপিৰ চৰকাৰ অহাৰ পিছত শান্তি আহিছে নিৰাপত্তা আহিছে ভাল পৰিৱেশ আহিছে এইটো সকলো আজি বুজি পাইছে ইয়াৰ কাৰণে মই ধন্যবাদ জনাইছোঁ আৰু অনাগত দিনত বিটিআৰ অঞ্চলত স্থায়ী শান্তি ৰখাৰ কাৰণে বিটিআৰ অঞ্চলৰ সৰ্বাংগীন উন্নয়ন আমি কৰাৰ কাৰণে আৰু সকলো জাতি জনগোষ্ঠী ধৰ্মৰ লোকৰ মাজত সমন্বয়টো সদায় অটুট ৰখাৰ কাৰণে এই পৰিৱেশটো ৰাখিব লাগিব আৰু এইটো এনেকুৱা এটা ৰাজনৈতিক বাতাৱৰণ এনেকুৱা এটা ৰাজনৈতিক পৰিৱেশ থাকিলেহে এই পৰিৱেশটো সদায় থাকিব আগৰ যিসকলে হত্যা হিংসাবিলাক ভাল পাইছিলে যিসকলে দমন নীতিবিলাক ভাল পাইছিলে যিসকলে অগণতান্ত্ৰিক চিন্তাধাৰা কামবিলাক কাম কাজবিলাক ভাল পাইছিলে সেই নেতাবিলাক যদি পুনৰাবৃত্তি হ'ব লাগে বিটিআৰ অঞ্চলত পুনৰ এনেকুৱা এটা পৰিৱেশ ঘূৰি অহাৰ এটা চান্স থাকে সেইকাৰণে আজি মই সকলোকে অনুৰোধ কৰিছোঁ আহি থকা নিৰ্বাচনত যাতে সকলো দলে বোলে ট্ৰেক্টৰৰ ছবিত ভোট দি পেলাই জয়ন্ত বসুমতাৰীক জিকাব লাগে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমাৰ হাত শক্তিশালী কৰাৰ লগতে তেখেতৰ আশীৰ্বাদ সদায় কোকৰাঝাৰত থাকিব লাগে যাতে কোকৰাঝাৰ সদায় শান্তি হৈ থাকে মেনিফেষ্টো হ'ব কাৰণ আমাৰো ইয়াত চৰকাৰ চলি আছে আমি একেলগে চৰকাৰ আমিও বহুত কাম কৰি আছোঁ কেন্দ্ৰীয় চৰকাৰে কৰা কাম ৰাজ্য চৰকাৰে কৰা কাম মেনিফেষ্টো ইতিমধ্যে বিজেপিৰ পৰা দিয়া হ'ল আমি কাউন্সিলত যিহেতু কাম কৰি আছোঁ আমিওতো ৰাইজৰ বহুত কাম কৰিছোঁ আৰু কৰিব লগাও আছে সেইকাৰণে আৰু এটা মেনিফেষ্টো থাকিব সিদিনা নহয় শেষৰ ফালে আমি এটা প্লান কৰি আছোঁ সেইটো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা কৰি এইটো ঠিক কৰিম হ'ব